অবয়কত বহুতরে অনুরোধ রক্ষা করে আজি মই এটা বাজেট ফ্রেন্ডলি পিসি বনাবলৈ লৈছো। এই পিসিটোত এটা ক্যাবিনেট যোনটো আপুনি সম্পূর্ণ গেমিং বুলি কব নোৱাৰে, গেমিং ক্যাবিনেটে হয় কিন্তু ইয়াতকৈ বহুত ভাল ভাল পায়। এইটো এটা বাজেট ফ্রেন্ডলি গেমিং পিসি। ফ্রেন্ডস মোলে বহুতে বহুত ভাবে অনুরোধ করে আসলে, রিকুয়েস্ট করে আসলে যে এটা গেমিং পিসি কিন্তু বাজেট 20-25 হাজার টাকার ভিতর। কিন্তু মই বহুত দিনের পর ভিডিও বনাব পৰা নাছিলো, কারণ কেলে আগৰ যোনটো কর্মৰ মানে টাইম ওয়ার্ক টাইম 9টাৰ পৰা আছিলে, এতিয়াতো 7টাৰ পৰা আমি কাম কৰিবলগীয়া হৈছে। লকডাউনৰ কাৰণে বহুত অসুবিধা হৈছে, সেইকাৰণে মই ৰাতিপুৱা ভাগত ভিডিঅ' বনাব পৰা নাছিলোঁ, তাৰ কাৰণে দুঃখিত। কিন্তু মই আজি ভিডিঅ' লৈ আহিলোঁ যোনটো গেমিং বাজেট গেমিং। ইয়াত এটা কেবিনেট যোনটো মোৰ ওচৰত বহুত ভাল ভাল কেবিনেট আছে, বা বহুত ভাল ভাল কেবিনেট পোৱা যায় আজিৰ ডেটত। আগপিনে সম্পূৰ্ণ আপোনাৰ ধৰক পূৰা ৰংচঙীয়া, এইটো তেনেকুৱা নহয়, বাজেটত বাজেট হিচাপে ধৰিবলগীয়া হৈছে। কিন্তু ইয়াত টেম্পাৰ্ড লাগি আছে, মন কৰিছে টেম্পাৰ্ড গ্লাছ, ৰাইজেন 3 ষ্টিকাৰ লাগি আছে, আৰু এইটো লাইটটো আৰু এইটো ৰেড এণ্ড গ্ৰাফিক্স ভেগা গ্ৰাফিক্স লাগি আছে, দেখিছেনে এই ধৰণৰ 8 GB লাইট এনেকৈ এনেকৈ মাৰি আছে লাইটিংটো। এইটো চেঞ্জ কৰিব হ'লে আপুনি ওপৰত এই বুটামটো আছে LED, চব এতিয়া বেলেগ হৈ গ'ল ৰেড, আৰু এবাৰ যদি মই প্ৰেছ কৰোঁ বেলেগ, এইটো বেলেগ। তাত বিভিন্ন ধৰণে আপুনি এইটো ৰান কৰিব পাৰে। ওপৰত যদি আপুনি চাই পাৱাৰ অফ অন বুটাম, লাইট ইণ্ডিকেশ্যন আৰু টু ৰিষ্টাৰ্ট LED, আৰু যোনটো আপুনি হেডফোনৰ কাৰণে ফ্ৰণ্টৰ সেইটো, আৰু এইটো হৈ গ'ল USB 2 আৰু এটা USB 3, আৰু এইটো ওপৰত আপুনি এখন দেখিছে নহয় মেগনেট দি থকা, এখন দি থোৱা থাকে এখন জালনা টাইপ গ্ৰিল। এইখনত আচলতে হাৱা ইনটেক, এয়াৰ ইনটেক কৰিবৰ কাৰণে, এয়াৰটো এয়াৰ ফ্ল' বাঢ়িবৰ কাৰণে, য'ত গৰম নহ'বৰ কাৰণে, আৰু এই ধৰণৰ লুকছটো ভিতৰৰ পিনৰ পৰা। মন কৰোঁ ফ্ৰেণ্ডছ, এইখন এখন ফেন ইয়াৰ লগতে আহিছে, এই কেবিনেটটোৰ লগতে এইখন এখন টেম্পাৰ গ্লাছ, ইয়াৰ পৰা এইটো খুলিব পাৰি, 4টা নট থাকে এইপিনৰ পৰা, এইপিনে এইখন খুলি সম্পূৰ্ণ ওলাই যায়। আৰু এই তলৰ পিনে লগাব লাগিব, SMPS-ৰ চেম্বাৰ ইয়াত আছে, আৰু এইপিনে মাৰাৰ বৰ্ড, আৰু এই ওপৰৰ পিনেও আপুনি যদি ফেন লগাওঁ বুলি কয় ওপৰৰ পিনে ফেন লগাব পাৰে। বা মই কিবা খুলি লৈ আপোনালোকক দেখাওঁ, বৰ গধুৰ কিন্তু দেই, এইখন পৰিলে দিগদাৰ হ'ব। আৰু এইয়াৰ ভিতৰত ইয়াত লগাব পাৰে ফেন, ইয়াত লগাব পাৰে ফেন, ইয়াত SSD লগাব পাৰে, যেনেকৈ তেনেকৈ আপুনি যি মন যায় তেনেকৈ লগাব পাৰে ইয়াত এখন, বা আপুনি মন গ'লেতো আৰু ইয়াত ফিটিং কৰিব পৰা ব্যৱস্থা থাকে। বেক চাইডৰ পৰা চাবলৈ গ'লে এনেকুৱা ধৰণৰ প্ৰায় মানে ফুটা ফুটা এয়াৰ ইনটেকৰ কাৰণে থাকেই। আজিকালি নতুন আহিছে যিবোৰ যে গোল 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 ফেন লাগি থাকে, বিভিন্ন মানে RGB কালাৰিং থকা, সেনেকুৱাও পাব। এইটো এটা একদম ষ্টেণ্ডাৰ্ড ধুনীয়া, বহুত টকা যোনে খৰচা কৰিব নিবিচাৰে, এইটো কেবিনেট আপুনি 3000 টকাৰ ভিতৰতে পাব। আৰু এই কেবিনেটটোতো টেম্পাৰ গ্লাছ আৰু ওপৰ এই ভিতৰে ভিতৰে ফেনো লগাব পৰা সুবিধাও আছে। ভিডিঅ'টোত মই আগতীয়াকৈ মাডাৰবোৰ্ড প্ৰচেছৰ চব ফিট কৰি থোৱা আছে, কাৰণ কেলে বহুত দেৰি হৈ যায়, যিমান পাৰোঁ মই সোনকালে কৰিবলৈ লৈছোঁ। আৰু ফ্ৰেণ্ডছ এই যোনটো কেবিনেটত মই SMPS-টো ইউজ কৰিছোঁ, কিন্তু ফ্ৰেণ্ডছ বহুত হেভি নহয়। যেতিয়া CPU ফিটিং কৰে ফ্ৰেণ্ডছ, আপুনি যদি কম্পনেণ্টবোৰ লগাব জানে তেনেহ'লে লগাব, যদি নেজানে বেলেগ মানুহক দিব যোনে জানে, কাৰণ কেলে ইয়াৰ ৱায়াৰিং ছিষ্টেমবোৰ SMPS-টো ইয়াত লাগিছে, ৱায়াৰিংবোৰ বাহিৰেদি গৈছে, আৰু ভিতৰত কি হয় এটা নীট এণ্ড ক্লিন, একদম নীট এণ্ড ক্লিন, ৱায়াৰ নথকা নিচিনা লাগে দেখিছে, কিন্তু ৱায়াৰবোৰ এইটো চাইডে থাকে। মই ইয়াত SMPS ইউজ কৰিছোঁ কেলৰিয়ন কোম্পানী এটা, এইটো কেলৰিয়ন কোম্পানী, একেবাৰে নৰ্মেল হয়, বেছি দামো নহয়, 1500 টকাৰ এইটো ভিতৰতে আহিব। MRP-টোতো বহুত লিখা থাকে চাগে, 2299, 3000 টকা লিখা আছে, 2999 টকা, কিন্তু 1500 টকাৰ ভিতৰত বা 1000 টকা মানতে এইটো ক্লিয়াৰেন্স SMPS পাই যাব আপুনি আৰামছে। যোনটো গ্ৰাফিক্স কাৰ্ডৰ পোৰ্টটো ইয়াত আছে, এইটো গ্ৰাফিক্স কাৰ্ডৰ পৰত এই পৰ্টটো পাই যাব। যদি নৰ্মেল এটা SMPS একে ইয়াতকৈ যদি কম দামী লগাই লয়, পিছত গৈ গ্ৰাফিক্স কাৰ্ড লগাব নোৱাৰিব, সেইকাৰণে এই ধৰণৰ SMPS এটা লগাই ল'ব, গোটেইখিনি পৰ্ট ইয়াত পোৱা যায়। যদি আপোনাৰ বাজেট বেছি, Ryzen 3 প্ৰচেছৰতে আপুনি ভাল SMPS লগাব বিচাৰিছে, 650, 450, 550 এনেকুৱা থাকে, এনটেক কোম্পানীৰ এনটেক 650 এনেকুৱা ধৰণৰ আপুনি লগাব পাৰে, এইখিনি ৱায়াৰখিনি এইপিনে থাকে, ইয়াততো চব থাকিব, এইটো এনটেক মানে ধুনীয়া, এইবোৰ গোল্ড চাৰ্টিফাইড থাকে, 80+, 650, 750, 850, 450, এইবোৰ যদি লগাওঁ বুলি কয় আপুনি লগাব পাৰে আৰামছে। প্ৰচেছৰ ফ্ৰেণ্ডছ মই ইয়াত লগাই থোৱা আছে Ryzen 3 প্ৰচেছৰ ইউজ কৰিছোঁ, Ryzen 3 3200। ফ্ৰেণ্ডছ এতিয়া যদি কি বস্তুৰ চবতছে বেছি বজাৰত, আপুনি পেট্ৰলৰ দাম শুনিছে, মিঠাতেলৰ দাম শুনিছে,
বহুত স্পীডৰ দাম বাঢ়িছে কিন্তু এটো ডেইলি ৰেট বাঢ়িছে ইমানে ৰেট বাঢ়িছে এবোৰ 8-9000 টকা বা 7-8000 টকা এটা প্ৰচেছৰ আছিল এতিয়া এটো অনলাইনত আপুনি কিনিবল নাপাব 3200G যোনটো গ্ৰাফিক্স কাৰ্ড নালাগে ইনবিল্ট গ্ৰাফিক্স কাৰ্ড ডেডিকেটেড নাই ইনবিল্ট গ্ৰাফিক্স লাগি আছে ভেগা ইয়াত গ্ৰাফিক্স থাকিব ফ্ৰেণ্ডছ ভেগা 8 য'ত আপুনি বহুত হাই কোৱালিটি গেম নহয় কিন্তু মানে ভাল ভাল গেম ইয়াত ধুনীয়াকৈ খেলিব পাৰিব লেগ নহয় ভাল FPSত আপুনি খেলিব পাৰিব এই প্ৰচেছৰটো স্পীড হ'ল 4GHz মেক্স স্পীড 4GHz আপুনি টাৰ্বো বুষ্ট হৈ যাব কিন্তু নৰ্মেল স্পীড থাকিব 3.6GHz আৰু এইটো এটা 4-core 8-thread প্ৰচেছৰ আৰু ভেগা 8ৰ লগত এই প্ৰচেছৰটো বৰ ধুনীয়াকৈ গেমিং কৰিব পাৰে বাজেট ফ্ৰেণ্ডলি গেমিঙত এই প্ৰচেছৰটো খুব ইউজ হয় যদি আপোনাৰ মন গৈছে এটা ইয়াতকৈ ভাল প্ৰচেছৰ লগাবলৈ আপুনি ৰাইজেন 5 ল'ব পাৰে ৰাইজেন 5 34 এইটোতো মই যোনটো ৰাইজেন 5 আছে এইটো 3400G এইটো ইয়াত ভেগা 11 গ্ৰাফিক্সৰ লগত আহে আৰু যদি তাতোতকৈ ভাল গ্ৰাফিক্স লগাব মন ভাল প্ৰচেছৰ লগাব মন গৈছে তাৰ 3600G আছে এইবোৰতো বহুত বেছি হৈ যায় বাজেট বেছি হৈ যায় সেইকাৰণে মই লৈ আহিছোঁ আজি এইটো ৰাইজেন 3 3200 এতিয়া OEM এতিয়া যে এই পেকেটত নহয় খোলা অনলিৰ প্ৰচেছৰটো আহিছে য'ত সেইটোৱে দাম 11-12000 টকা এইটোতো কিজান 15000 ওচৰাওচি হৈ যায় কিন্তু দাম এনেই 10000 ডলাৰ আছিলে ফ্ৰেণ্ডছ এইটো মন কৰিব প্ৰচেছৰটোৰ ওপৰত ফ্ৰেণ্ডছ ইয়াত কোনো লাইটিং জ্বলা নাই কিন্তু মই আৰু এটা কথা ইয়াততো মই লগোৱা নাই বাজেটৰ কাৰণে কিন্তু আপুনি যদি মন গৈছে এইটোকো ষ্টাইলিছ বনাব পাৰে এইটোকো বৰ ধুনীয়া ষ্টাইলিছ বনাব পাৰে ইয়াত এখন থাৰ্মেল টেক বা অন্য কোম্পানীৰ যদি এখন খুব কম দাম দেই ফ্ৰেণ্ডছ 1500 টকাৰ ভিতৰত 11-1200 টকা ল'ব এনেকুৱা এখন ইয়াত লগাই ল'ব যাতে ইয়াৰ কালাৰটো এইটো এটা RGB ইয়াত কালাৰটো ঘূৰি থাকে 1500 টকাতে ইয়াৰ লুকচ দুগুণ কৰি দিব ভিতৰত যেতিয়া প্ৰচেছৰ ওপৰত এইটো লাইটিং জ্বলি থাকিব খুব মজা লাগে এনেকুৱা এখন থাৰ্মেল টেক বা আন বিভিন্ন কোম্পানীৰ পোৱা যায় মই এখন মোৰ ভাল লাগে পাৰ্চনেলি সেইকাৰণে মই এখন মানুহক কওঁ আৰু যে এখন লওঁ ভাল লাগিব মানুহে ভাল পায় এখনকে বেছি লয় সেইকাৰণে এইখনকে আপুনি লগাব পাৰে কিন্তু এইটো সম্পূৰ্ণ বাজেট 20-25000 টকাৰ ভিতৰতে আপুনি পাই যাব ৰাইজেন 3200U প্ৰচেছৰ লগত আৰু মাডাৰবোৰ্ড কি আছে মাডাৰবোৰ্ড এখন ভাল মাডাৰবোৰ্ড মই ইয়াত লগাইছোঁ A320M Pro এইখনত দুটা শ্লট আছে ফ্ৰেণ্ডছ ৰেমৰ দুটা শ্লট আছে 16GBলৈকে আৰামছে লগাব পাৰিব ইয়াত ৰাইজেন 5 প্ৰচেছৰ লগাব পাৰি এইটো 3rd generation যিবোৰ প্ৰচেছৰ আহিছে সেইকাৰণে মানে 22 আপডেটেড আছে আৰামছে লগাব পাৰিব গ্ৰাফিক্স কাৰ্ড লগাব পাৰিব DDR5লৈকে ধুনীয়াকৈ লগাব পাৰিব আৰু বেক চাইডে আপুনি এই বেক চাইডে মন কৰিব ফ্ৰেণ্ডছ PS2 পৰ্টটো ইয়াত দিয়া আছে যোনটো গেমিঙৰ কাৰণে আৰু DVX পৰ্ট DVI পৰ্ট USB 3 চাৰিটা পৰ্ট বেক চাইডে দিয়া আছে আৰু USB 2 দুটা লেন পৰ্টো দিয়া আছে কিছুমান আজিকালি বহুত কিছুমান মাডাৰবোৰ্ড আছে যিবোৰত বহুত কম পৰ্ট দিয়া দেখা যায় HDMI দি দিব আৰু USB দি দিব কিন্তু ইয়াত আপুনি মন কৰিব এখন যে গেমিং সেইকাৰণে ইয়াত PS2 পৰ্টো দিছে আৰু USB 3 পৰ্ট বহুত দিছে আৰু আপুনি ইয়াত যি ৰাইজেন 5ৰ 3rd generationলৈকে এই বৰ্ডখন আপুনি লগাব পাৰিব আৰু মাডাৰবোৰ্ডখনৰ দাম হৈ গ'ল ফ্ৰেণ্ডছ এই মাডাৰবোৰ্ডখনৰ দাম হৈ গ'ল 35 কেতিয়াবা 4000 টকামান গুচি যাব বাজেট ফ্ৰেণ্ডলি কাৰণে এখন ধুনীয়া মাডাৰবোৰ্ড প্ৰব্লেম ফ্ৰী মাডাৰবোৰ্ড ফ্ৰেণ্ডছ আৰু যদি আপুনি চাবলৈ যায় ইয়াত হাৰ্ড ডিস্ক মই ইয়াত ফ্ৰেণ্ডছ হাৰ্ড ডিস্ক লগোৱাই নাই ফ্ৰেণ্ডছ এইটো M.2 এটা SSD গেমিং SSD এই ধৰণৰ কিন্তু এই মাডাৰবোৰ্ডখনৰ পৰ্ট নাই সেইকাৰণে মই এখন SATA SSD লগাই থোৱা আছে কনচিষ্টেণ্ট কোম্পানী 3 বছৰ ৱাৰেণ্টি থকা 5000ৰ ভিতৰতে আপুনি পাই যাব ধুনীয়া 500GB 480GB একচুৱেলি ধুনীয়া আৰু মানে আপুনি গেমিং কৰক যি কৰক এইখন লগতো কথা নাই ষ্ট'ৰেজটো ভালেই 240GB যদি লগাই লয় অকণমান কম হৈ যায় গেমাৰ স্ক্ৰীণৰ কাৰণে আৰু এখন হাৰ্ড ডিস্ক ল'বলগীয়া হয় SSDখনৰ 3000 টকামান পৰিব আৰু হাৰ্ড ডিস্কখনৰ 500GB ল'লেও 2000 ওচৰ আছে পৰিব মানে আপুনি 5000 কিমান টকা সেইকাৰণে মই ভাবোঁ যে এখন SSDয়ে লগাই লওক SATA যোনখন 480GB 5000 ভিতৰত আহি যাব আৰু ৰেম ইয়াত ফ্ৰেণ্ডছ দুখন ফেন 4GB 8GB লগাই থোৱা আছে কিন্তু আপোনাৰ মন গ'লে এনেকুৱা T4 কোম্পানীৰ 32MHz ৰেম আপুনি ইয়াত লগাবও পাৰিব য'ত কালাৰ একদম ইয়াত কালাৰ আপোনাৰ যদি মন গৈছে ফ্ৰেণ্ডছ ৰেম এই ধৰণৰ লগাব পাৰে 32MHz RGB ৰেম যোনটো T4 কোম্পানীৰ আহে বহুত বেছি দাম হৈ যায় ইয়াত মই 4GB 4GB দুখন লগাইছোঁ 8GB এইখনো মানে ইমান বেয়া ৰেম নহয় আৰামছে আপুনি ইয়াত 16GBলৈকে 8 লগাব পাৰে মই 4 লগাই দিছোঁ কাৰণ কেলৈ বাজেটত তৈয়াৰ কৰিবলগীয়া হৈছে এই লেপটপ এই ডেস্কটপটো এইখন সেইটোৰ দাম ফ্ৰেণ্ডছ আহি যাব আপোনাৰ
Fan con de gize, and a corner fan a uporto logopari by yato lotto logopari on a tab tunia loop, man a cool lighting toggle. One of the YouTube video for a big side or solid hack up like a dehise as a desktop at a colorful desktop at a solid hack, and a corner of the fan logomante uporto port logopari. Coop tunia, and a colorful a hit. Mouse inward, Genoga monza, tenoga a to ten bottom toga mouse. A 2-6 button to mouse, and a card on a begin no company as a mouse by hat card, cot, and a mouse, low lobo, aru, ebur, hogul, keyboard, RGB keyboard, and a friend, begin not horner keyboard by as a galley, hazard of a video upon a keyboard. I'm surprised. Friends, a video to my mantra heck cream, or an card horner video. My anything will have you logged on Kula Logolato, Hormar, Hojaba, and Cotton Dexter video. It a booty time com carnum Dexter video be quick, Corbu Parnassu. Friends, even today my video to Hekursu, next to my Habisu, 3400G bar, 3500G era logai at a pal, pura heavy gaming PC. It to gaming PC will coast the demoyer yet upon our graphics card in. Yet normal to gaming PC is to budget friendly, yet graphics card long obligatory log opera. মই কিন্তু 20 25000 টকা ভিতৰতে আনিছো আজিকালি গ্ৰাফিক্স কাৰ্ডৰ ৰেট আৰু হাই হৈ গৈছে বহুত হাই 1050 টি আই গ্ৰাফিক্স কাৰ্ডখনৰ দাম 22000 টকা ইয়াৰ যোগ হলে 40 কিমান হৈ যাব এখন মই হলো বাজেট পিচিৰ এটা আনো Ryzen 33200 জি প্ৰসেছৰ লগত যোনটো আপুনি पूरा ভাল ভাল বস্তু লগাই পিনে এটা গেমিং পিসি বনাই দেখাম যত গ্রাফিক্স কার্ড কোন কিন্তু फ्रेंड्स ইমান হাই নে দেখাম কারণ কলি গ্রাফিক্স কার্ডৰ ৰেট বহুত বেছি তে আপোনাক প্লাস মাইনাস কৰি গম পাব অনুমান কৰিব পৰিব যে কিমান গ্রাফিক্স কার্ড লগালে কিমান নম্বৰ আজি লৈছো এনকৰ ভিডিও আনি থৈম সাবস্ক্রাইব টু কৰি থৈ फ्रेंड्स বাই বাই